যোৰহাটৰ এজন যুৱকৰ আধ্যাত্মিক চৰ্চা। যোৰহাটৰ আকাশে দেখুৱাইছে নৱপ্ৰজন্মৰ মাজত আধ্যাত্মিকতাৰ অন্য এক দিশ। বিগত 2-3 বছৰ ধৰি নিজ গৃহতে ভগৱান গণেশৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰি পূজা আগবঢ়াই আহিছে। কেইজনমান বন্ধুৰ সৈতে প্ৰায় 15 দিন ধৰি নিৰ্মাণ কৰি উলিয়ালে ভগৱান গণেশৰ মৃন্ময় মূৰ্তি। লকডাউনৰ সময়ৰ পৰাই আকাশে তেওঁৰ বন্ধুবৰ্গৰ সৈতে লগ হৈ আৰম্ভ কৰিছিল এই যাত্ৰা। তেতিয়াৰ পৰাই তেওঁ প্ৰতি বছৰে গণেশ চতুৰ্থীত নিজ হাতেৰে মূৰ্তি তৈয়াৰ কৰি গণেশ পূজা অনুষ্ঠিত কৰি আহিছে। আনহাতে এজন ফটোগ্ৰাফাৰ হিচাপেও যোৰহাটৰ লগতে অন্য ঠাইতো সমাদৰ লাভ কৰিছে আকাশে। লগতে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী প্ৰান্তিপৰ কনিং গীতটিৰ মিউজিক ভিডিঅটো দেখা পোৱা গৈছিল আকাশক। ফটোগ্ৰাফী কৰি সাঁচতীয়া ধনেৰেই তেওঁ মূৰ্তি নিৰ্মাণৰ খৰচ বহন কৰি আহিছে। যোৰহাট গৰখীয়া দলৰ আকাশ জ্যোতি শইকীয়াৰ এই প্ৰচেষ্টাক এতিয়া শলাগ লৈছে সকলোৱে। পৰিয়ালবৰ্গৰ লগতে বন্ধু আৰু স্থানীয় ৰাইজৰ পৰাও বিপুল সঁহাৰি লাভ কৰিছে আকাশে। আজিৰ পৰা অনুষ্ঠিত হোৱা গণেশ চতুৰ্থীৰ পবিত্ৰ সময়ত এতিয়া আকাশে তৈয়াৰ কৰা ভগৱান গণেশৰ মূৰ্তি চাবৰ বাবে ভিৰ কৰিছে ৰাইজে। আকাশৰ শুভাকাংক্ষীসকলেও এতিয়া যথেষ্ট সঁহাৰি জনাইছে তেওঁক। অনাগত দিনতো এই যাত্ৰা অব্যাহত ৰখাৰ আশা কৰিছে সকলোৱে। যি সময়ত নৱপ্ৰজন্মৰ একাংশই অপসংস্কৃতিক আঁকোৱালি লৈছে, সেই সময়তে আধ্যাত্মিক চৰ্চাৰে এক অনন্য নিদৰ্শন দাঙি ধৰিছে আকাশে। যি সময়ত নৱপ্ৰজন্মই বিভিন্ন অপসংস্কৃতিক আঁকোৱালি লৈছে, সেই সময়তে এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে যোৰহাট গৰখীয়া দলৰ আকাশজ্যোতি শইকীয়া নামৰ এজন যুৱকে। আমি আহি উপস্থিত হৈছোঁ বৰ্তমান যোৰহাটৰ গৰখীয়া দলত। তেখেতে বিগত 2-3 বছৰ ধৰি নিজ হাতেৰে মৃন্ময় মূৰ্তিসমূহ তৈয়াৰ কৰি ভগৱান গণেশৰ তেখেতে পূজা কৰি আহিছে। আমি তেখেতৰ পৰা পোনপ্ৰথমে জানিবলৈ চেষ্টা কৰিম, যিদৰে আপুনি বিগত বহু বছৰ ধৰি মৃন্ময় মূৰ্তিসমূহ নিজ হাতেৰে তৈয়াৰ কৰিছে আৰু ভগৱান গণেশক পূজা কৰি আহিছে, এই যাত্ৰা কেতিয়াৰ পৰা আৰম্ভ হৈছিল আৰু কিদৰে আৰম্ভ হৈছে? প্ৰথমতে আপোনালোকৰ সমূহ কৰ্মকৰ্তালৈ গণেশ পূজা শুভেচ্ছা জনাইছোঁ। প্ৰথমতে আমি যেতিয়া লকডাউন হৈ আছিলে, তেতিয়া আমি মই আৰু লগৰ কৃপাল আছিলে, আমি পাতিছিলোঁ যে আমি ঘৰতে গণেশ মূৰ্তি এভাগ বনাব পাৰোঁ নেকি। তেতিয়া কাৰণ লকডাউনো চলি আছিলে, লকডাউনৰ সময়তো পূজা তেনেকৈ টাউনত অনুষ্ঠিত কৰিবলৈ দিয়া নাছিলে। তেতিয়া আমি মানে ঘৰত বনাইছিলোঁ, তেতিয়াৰ পৰা আমি পূজা আৰম্ভ কৰিছিলোঁ। এইবাৰ তৃতীয় বৰ্ষ হৈছে। তুমি যিহেতু এজন ফটোগ্ৰাফাৰ, লগতে তুমি প্ৰান্তিপৰ তোমাৰ মিউজিক ভিডিঅ'টো তোমাক দেখিবলৈ পোৱা গৈছিলে, গতিকে সেই যাত্ৰাৰ লগত মিলাই তুমি আধ্যাত্মিকতাৰ চৰ্চা কৰি গৈছা, কেনে অনুভৱ হৈছে? অনুভৱটো ঠিক ভালেই, কাৰণ মানে এটা ফটোগ্ৰাফী কামো কৰোঁ, তাৰপৰা মূৰ্তিও বনাওঁ, তেনেকেই সময় মিলাবলগীয়া হয় আৰু। এতিয়া ৰাইজৰ সহযোগিতা বা তোমাৰ পৰিয়াল? ৰাইজৰ সহযোগিতা পাওঁ, স্থানীয় ৰাইজসকলে নিশ্চয় সহায় কৰিছে, সকলোৱে সহায় কৰে। আৰু তোমাৰ পৰা জানিব বিচাৰিম, বৰ্তমান যুৱ প্ৰজন্মই আচলতে আধ্যাত্মিকতাৰ চৰ্চা নকৰে, কিন্তু সেই ক্ষেত্ৰত তুমি কিছু ব্যতিক্ৰম, আৰু তুমি আমাৰ নৱপ্ৰজন্মক তুমি কি আহ্বান জনাবা এই ক্ষেত্ৰত? মানে ক'বলৈ গ'লে আমি দুয়োটা দিশতে আগবাঢ়িব লাগিব, কাৰণ চৰ্চা কৰিলেও নহ'ব, মানে নথকাকৈ হ'লেও নহ'ব, আমি ভগৱানকো পুজিব লাগিব, তাৰপৰা ফটোগ্ৰাফীৰ কামো তেনেকৈ আগবাঢ়িছোঁ আৰু। আৰু কোনোবা যিহেতু আপোনালোকৰ স্থানীয় এজন যুৱকেই এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আহিছে বিগত কেইবাবছৰ ধৰি, কেনে অনুভৱ হৈছে? অতিকে ভাল অনুভৱ আৰু, আজি 3 বছৰ ধৰি এবছৰ শেষ হ'ব পূজা। সি নিজেই আজি বহুত দিনৰ পৰা মূৰ্তিভাগ বনাই খুব মানে একাগ্ৰতাৰে কামটো কৰি আছে আজি, গতিকে গোটেই কামখিনি ভালে কুশলে হৈছে। আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম, আপোনালোকৰ যিসকল স্থানীয় ৰাইজ আছে তেওঁলোকে কিদৰে সহায় কৰিছে তেওঁক এই মূৰ্তিভাগ বনোৱাত বা পূজাভাগ অনুষ্ঠিত কৰাত? তেওঁলোকে যথেষ্টভাৱে সহায় কৰিছে, প্ৰধানকৈ আকাশৰ সমূহ লগৰীয়াই ভালকৈ সহায় কৰি গৈছে, প্ৰতিটো ক্ষেত্ৰতে তাক আগবঢ়াই নিয়াত তেওঁলোকে চেষ্টা কৰিছে, আৰু ওচৰৰ মোৰ গাঁৱৰো সকলোৱে সহায় কৰি আগবঢ়াই নিছে। এতিয়া তেওঁ মূৰ্তিভাগ যে তেওঁ নিৰ্মাণ কৰিছে নিজ হাতেৰে, তেওঁ আপুনি কোৱা মতে তেওঁৰ লগৰীয়াসকলে তেওঁ সহায় কৰিছে যথেষ্ট, এই ক্ষেত্ৰত যথেষ্ট খৰচো আছে ইয়াত, গতিকে সেই ক্ষেত্ৰত আপুনি কি কৰিব? এই ক্ষেত্ৰত তাৰ সেই নিজৰ ফটোগ্ৰাফাৰ ফালৰ পৰাও যিখিনি উপাৰ্জন কৰে তাৰো খৰচ কৰে, মই ককায়েক তাৰপৰা ওচৰ পাঁজৰ বৰ্তাক বৰমাঘত আৰু তাৰ লগৰীয়াসকল সকলোৱে সহায় কৰিছে, সহায় কৰি তাক আগবঢ়াই নিছে।